Magazine Hodo Hom Hoingalogu Sapra Union Amsur Mandoli Kova Gore Korekika Tetia Heroika Hirkok Kajosi Rupano Port Aluk Patkaran like Kore Onus to the Hoy E Kova Hodo Hom Hoingalogu Sapra Union Amsur Kolgasia Zilla Homitir Udugot Aru Bongego Sirang Bizoni Aru Utro Halmara Zilla Homitir Hojukot as a Kolgasia for Horudin Ali Ahmed Hong Hodi, Bhavan at Korekoreki Kateti Hareka, Hirkuk Kajosir Dito Mandoli Kova Onus to the Hoy. Sapto Hongoton of Kendi Homitir Hobabati, Rejal Korim Sorkar of Hobabati Dot, Onus to the Ekobat, Udis by Karbrokte Borake, Hongoton to Hika Homparak, Abul Kalam Azade. Korekoreki Korporat, Itimate Kendi Homitia, Grohon Kora Hosora. পস্তব উত্থাপন করা সংগঠনটির সাধারণ সম্পাদক মিন্নাতুল ইসলামে সভাত জনিয়া সমষ্টির বিধায়ক ডক্টর হাফিজ রফিকুল ইসলামে মুখ্য অতিথির ভাষণত আমসুর ঘরে ঘরে শিক্ষা অভিযানের কার্যসূচীটুক আমসুর ইতিহাসত সর্বশ্রেষ্ঠ কার্যসূচী বলি অভিহত করে এই সভাত পাঁচখনকৈ জিলা সমিতির পৰা নির্বাচিত চিকিৎসা বিজ্ঞান কারিকরী শিক্ষাকে ধরি পাঁচগৰাকী কৃতি ছাত্রক বিশেষ সম্বৰ্ধনা জ্ঞাপন করা হয় সভাত আমসুর উপদেষ্টা আইনুদ্দিন আহমেদ অসম লোকসেবা আয়োগৰ প্ৰাক্তন সদস্য এম মুজাম্মেল হুসেনক ধৰি বহুকেইগৰাকী গুণী জ্ঞানী ব্যক্তি উপস্থিত থাকে নিউজ টেক্স ৰিপৰ্ট দি পাব্লিক নিউজ অসম জিলালৈ তেখেতৰ মণ্ডলী প্ৰগ্ৰাম আছিল ঘৰে ঘৰে শিক্ষা তেতিয়াহে ৰক্ষা এইটো তেখেতৰ অভিযানৰ শ্লোগান বহুত গুৰুত্বপূৰ্ণ মই ভাবো সৰ্বস্তৰৰ ৰাইজ সহযোগ কৰিব লাগে আমি প্ৰতিনিধিসকল Doctor, engineer, teachers, youth hokol, homazor bibhinno istoror, apnar alimulamar por arambho kori hokol shreni manumoy bhabu ekhetokol khojot kora dorkar aru amar prottekjon lora choli jate hikkhito hoy ejono lora choli jate joniya homosti ba gote ohomot oto joniya bidhayak hisabe koisu ohomor prottekjon nagorik prottekjon lora choli jate amar hikkhito hoy ejono jate hikkhito na thake tar karone etu obhijan আমসুরে পদক্ষেপক মই লাগিছো ধন্যবাদ জ্ঞাপন কৰিছো আৰু সকলোকে আহ্বান জনাইছো সকলোকে আমি সহযোগ কৰিব লাগে বিজেপি তো এতিয়া সব বিক্ৰী কৰিলে আমাৰ প্ৰপাৰ্টি বিলাক হ্যাঁ ৰাজহুৱা সম্পত্তি সব একফালৰ পৰা বিক্ৰী কৰি গৈ আছে দেখোন দেউলিয়া কৰি দিলে তেখেত কলে এতিয়া গৈ গৈ আমাৰ যে কলাকুখলি আমাৰ গায়ক সকল আছে এখেত সকলৰ সেই গান বা তেখেতসকলৰ যিটো চাউণ্ড আৱাজ সেইটোও তেখেতক বিজেপি বিজুলী চলাব বিচাৰিছে কেনেকৈ পাৰিব এতিয়া জুবিন গাৰ্গৰ গান যিসকলে শুনে আৰু বিজেপি চৰকাৰে এই হৰ্ণৰ সেইটো শুনিলে সেই টেষ্টটো কোনোবা পাব নেকি গতিকে বিজেপিৰ এইবিলাক মানুহৰ মুড ডাইভাৰ্ট কৰাৰ কাৰণে নাটকীয় কিছুমান কথা বতৰা এটা চৰকাৰে মই ভাবোঁ এই কাম কাজবিলাক চৰকাৰে এইবিলাকত নপৰি 3 কোটি 30 লাখ অসমৰ জনতা কৰোণাৰ কাৰণে কঁকাল ভাঙি গৈছে এইসকলৰ ডেভেলপমেণ্টৰ স্বাৰ্থত আৰু বেছি চৰকাৰে এই কাম কাজবিলাক কৰিব লাগে সেই নকৰি হৰ্ণৰ আৱাজ চেঞ্জ কৰি দিলে আৰু গৰু গাহৰি এই সব কথা বতৰাত কিন্তু অসমৰ একো ডেভেলপমেণ্ট নহয় আৰু কিমান দিন তেখেতসকলে মানুহৰ মুড ডাইভাৰ্ট কৰি ৰাখিব চব অসমৰ ভিতৰত আটাইতকৈ পিছপৰা জনগোষ্ঠীটো সংখ্যালঘু জনগোষ্ঠী আৰু এই জনগোষ্ঠীটো পিছপৰাৰ কাৰণে হৈছে ৰাজনৈতিকভাৱে আমি সংখ্যালঘুসকল সদায় প্ৰতাৰিত হৈ আহিছোঁ চৰকাৰ যাৰেই নহওক কিয় আজি যুগ যুগ ধৰি বিভিন্ন চৰকাৰ আহিছে গৈছে সকলোৱে সংখ্যালঘু জনগোষ্ঠীটোক কেৱল ভোট বেংক হিচাপে ব্যৱহাৰ কৰিছে যাৰ কাৰণে এই জনগোষ্ঠীটো পদে পদে লাঞ্ছিত হ'বলগীয়া হৈছে বঞ্চিত হ'বলগীয়া হৈছে আৰু চৰকাৰী অন্যায় অত্যাচাৰৰ বলি হ'বলগীয়া হৈছে গতিকে যার কারণে সরকারে কোনো ধরনের শিক্ষামূলক ব্যবস্থা গ্রহণ নকলে আমসু জন্মলগ্নর পর শিক্ষার কারণে কাম করে আছে কিন্তু আমি দেখিছো যে আমি এনেকা ধরনের যদি 10টা বা 5টা ইস্যু লৈ যদি আমি আগবাড়ু আমার সমস্যাখানি সমাধান হওয়ার বহু পলম হব গতি আমি মূল এটা ইস্যু লৈছো যে আমার শিক্ষা অবিহনে আমি কোনো রাস্তা দেখি পোৱা নাই গতি যেহেতু আমি সকল দিকত বঞ্চিত হয়েছো সরকারে আমার বঞ্চিত করেছে বিভিন্ন মানুষে আমার বিভিন্ন ধরনের তুলনা মন্তব্য করেছে অপমানিত করেছে গতি তার জবাব আমি একটা রাস্তাতে দিব বিচারিছো শিক্ষার জড়িয়ে গতি আমার মানুষের যি পিছপড়ি আছে আমি নিজৰ ভৰিৰ ওপৰত নিজে থিয় হ'ব বিচাৰিছোঁ আমাৰ মানুহখিনিক আমি শিক্ষিত কৰিব বিচাৰিছোঁ আমাৰ সমাজখনক আমি নিজেই চৰকাৰৰ ওপৰত ভৰসা নকৰাকৈ আমি আমাৰ ৰাজনৈতিক নেতাবিলাকৰ ওপৰত ভৰসা নকৰাকৈ আমি আমাৰ এই জনগোষ্ঠীটোক অন্য জাতি জনগোষ্ঠীৰ লগত শৈক্ষিক ক্ষেত্ৰত শৈক্ষিক উত্তৰণৰ ক্ষেত্ৰত কেনেকৈ আগবাঢ়ি
কৰি লৈ যাব পৰা যায় তাৰ পদক্ষেপ হিচাপে আমি ঘৰে ঘৰে শিক্ষা তেতিয়াহে ৰক্ষা এই শ্লোগান আৰোগত কৰি পেলাই প্ৰথমখন মাণ্ডলিক সভা আমি কোকৰাঝাৰত কৰিছোঁ আৰু দ্বিতীয়টো মাণ্ডলিক সভা আমি ইয়াত কৰিছোঁ আৰু অসমৰ আঠটা জনত এনেকুৱা মাণ্ডলিক সভা হ'ব তাৰপিছত আমি ঘৰে ঘৰে মহল্লাৰ লেভেলত আঞ্চলিক লেভেলত জিলা লেভেলত আৰু কেন্দ্ৰীয় লেভেলত এই কাম কাজবিলাক আমি কৰিম আমি সেইকাৰণে অসমবাসী ৰাইজৰ সঁহাৰি বিচাৰিছোঁ আশীৰ্বাদ বিচাৰিছোঁ অসমৰ সংখ্যালঘু সমাজৰ সঁহাৰি বিচাৰিছোঁ সাংবাদিক বন্ধুসকলৰ সঁহাৰি বিচাৰিছোঁ বুদ্ধিজীৱীসকলৰ সঁহাৰি বিচাৰিছোঁ এই পিছপৰা জনগোষ্ঠীটোক আগুৱাই লৈ যোৱাৰ কাৰণে যাতে সকলোৱে সহযোগিতা কৰে আৰু সকলোৱে যাতে আমাৰ এই ঘৰে ঘৰে শিক্ষা তেতিয়া সেই ৰক্ষাৰ এই যাত্ৰাত সহযোগী হৈ এই পিছপৰা জনগোষ্ঠীটোক যাতে আগুৱাই লৈ যোৱাত অনুপ্ৰেৰণা যোগায় আৰু আমাক আগবাঢ়ি যোৱাত সহায় কৰে।